নমস্কাৰ ৰাইজ, আশা কৰিছোঁ আপোনালোক সবেই ভালে আছে। মোৰ নাম অংকিত কেশৱ বৰুৱা আৰু মোৰ ঘৰ নগাঁও। নমস্কাৰ, মোৰ নাম মায়ুৰী কলিতা আৰু মই তেজপুৰৰ। আমি ডুবাইলৈ অহা প্ৰায় ডেৰ বছৰে হ'ল। আমি যোৱা বছৰ জানুৱাৰী মাহত আহিছিলোঁ আৰু আমি দুয়ো ইয়াতে থাকোঁ চাকৰিৰ কাৰণে। ময়ো চাকৰি কৰি আছোঁ, তাই ইয়াত চাকৰি কৰি আছে। আৰু ইয়াতে যিহেতু আমি আহিলোঁ, ইয়াতে আমি দেখিলোঁ যে ইয়াৰে কালচাৰ ট্ৰেডিশ্যন বহুত বেলেগ, ইনফেক্ট ৱেডাৰো বহুত বেলেগ। আমি হাৰ্ডলি এবাৰে নেকি ন আমি বৰষুণ দেখিলোঁ, তাৰপিছত বৰষুণৰ একো নামো নিচানে নাই ইয়াতে ক'তো। তাৰপিছত বহুত মিছ কৰোঁ আমাৰ জেগাৰ ৱেডাৰখিনিও, বহুতখিনি মিছ কৰোঁ, বহুত তাৰো কালচাৰ ট্ৰেডিশ্যন মিছ কৰোঁ। বাট ইয়েছ, ইয়াতো বহুত ডিফাৰেণ্ট টাইপছ অফ কালচাৰ ট্ৰেডিশ্যন ইয়াতো দেখি আছোঁ, ভাল লাগিছে। সকলো ক'ব গ'লে ইয়াত বহুত গৰম, আৰু এতিয়া যিহেতুকে জুন মাহ আহিব হৈছে, ইয়াত বহুতেই বেছি গৰম হ'ব, বাহিৰত ওলাব নোৱাৰি। আজি আপোনালোকৰ আগত আমি প্ৰথমটো ভিডিঅ' আমাৰ লৈ আহিছোঁ, য'ত আমি আপোনালোকক দেখাম যে আমি নিজৰ ঘৰটো ইয়াত কেনেকৈ ৰাখিছোঁ, কেনেকৈ সজাইছোঁ। আমি ৰিচেণ্টলি এটা ওৱান বেডৰুমলৈ আমি শ্বিফ্ট কৰিলোঁ। ইয়াত মানে ক'ব গ'লে তিনিটা টাইপৰ ঘৰ পায়, এটা হৈছে ফুল্লি ফাৰ্নিছড, এটা ছেমি ফাৰ্নিছড আৰু এটা পুৰা আনফাৰ্নিছড। ফুল্লি ফাৰ্নিছত আপুনি চব পাব, বেডৰ পৰা লৈ চোফাৰ পৰা লৈ গেছ বাৰ্ণাৰ, ফ্ৰিজ, ৱাশ্বিং মেচিন, চামুচলৈকে পায় মানে ইয়াত। ছেমি ফাৰ্নিছড হৈ গ'ল য'ত আপুনি ফ্ৰিজ, ৱাশ্বিং মেচিনটো পাব, গেছ বাৰ্ণাৰটো পাব, যদি আপুনি বহুত লাগি হয় তেনেহ'লে আপুনি চাগে ৱাটাৰ হিটাৰটোও পাই যাব। আৰু যোনটো আনফাৰ্নিছড হয় একদম, তাত আপুনি একো নাপায়, সুদা ঘৰটো দিয়ে। আৰু আমি সেই এনেকুৱা এটা আনফাৰ্নিছড ঘৰতেই সোমাইছোঁ, কিন্তু থেংকছ টু মাই ৱাইফ, তাই বিৰাট ধুনীয়াকৈ ঘৰটো ৰাখিছে। তো সেইটো কাৰণে আজি আহকচোন, আপোনালোকৰ আগত লৈ আহোঁ, আপোনালোকক দেখাওঁ যে আমি আমাৰ ঘৰটো কেনেকৈ ৰাখিছোঁ। এইটো আমাৰ এপাৰ্টমেণ্ট, আহক সোমাওক। নক নক, এইটো কিচেন। আৰু ঘৰটোলৈ যোৱাৰ যোনটো বাট, তাৰে আৰম্ভণিতে থৈছোঁ মোৰ পাপাৰ ফটোত। পাপা ঢুকোৱা 11 বছৰ হ'ল, 2011 তেওঁ ঢুকাইছিলে। কিন্তু যেতিয়া আমি ভাবিছিলোঁ যে আমি ঘৰটো আৰম্ভণি কৰিম, চ' ৰাস্তাটোৰ আৰম্ভণিতে পাপাৰ ফটো ৰখা হৈছে, যাতে আমি যেতিয়াই সোমাওঁ সবচে প্ৰথমতে যাতে আমি মানে পাপাক যাতে দেখোঁ। তো সেইটো ৰখা হৈছে ইয়াতে এনেকৈ। আৰু এইটো আমাৰ লিভিং হল। আহক আমি যাওঁ বেলকনিলে। হা, সেইটো বেলকনি ভিউ। আজি বতৰটো অকণমান আপোনালোকে চাগে অকণমান ফগি টাইপ দেখিছে, আচলতে কিন্তু ফগ নহয়, আজি বহুত ডাঙৰ ছেনষ্টৰ্ম আহিছিলে। আবেলি যেতিয়া আমি অফিচৰ পৰা আহি আছিলোঁ, মানে অলমষ্ট একো দেখাই নাছিলোঁ। আৰু নিউজৰ মতে ছেণ্ড ষ্টৰ্ম বহুত বেছি হ'বও পাৰে নেক্সট ওৱান উইকলৈ। ডুবাই, শ্বাৰজাহ আৰু আবুধাবি মানে বহুত ছেণ্ড ষ্টৰ্ম প্ৰ'ন এৰিয়াত আছে, চ' গতিকে আমি অলপ কেয়াৰফুল হ'ব লাগে। এইটো এজমেটিক পেচেণ্টছ আৰু যাৰ অকণমান ধৰক মানে তেনেকুৱা ধৰক কিছুমান প্ৰব্লেম থাকে উশাহ ল'বলৈ বা শ্বৰ্টনেছ অফ ব্ৰেথ যাৰ থাকে ধৰক, তেওঁলোকৰ কাৰণেতো বহুতেই বেছি ভয়ংকৰ, সেইটো কৈ দিছে নিউজত। সেইটো মেইন ৰোড, আৰু এইপিনে আমাৰ ফ্ৰণ্টত দেখিছে এই গোটেইখিনি ভিলা হয়। আৰু ভিলাৰ এই আগত সেইটো এটা গল্ফ কোৰ্চ আছে, সেইটো কাৰণে আমি যোনটো এপাৰ্টমেণ্টত থাকোঁ, আমাৰ এপাৰ্টমেণ্টৰ নাম হৈছে গল্ফ ভিউ ৰেচিডেঞ্চি। ইয়াৰ পৰা গোটেই গল্ফ কোৰ্চ
তো দেখা পায়, ৰাতি কাৰণে দেখা নাই পোৱা। কোনোবা এটা ভিডিঅ'ত আমি দিনতো কৰিম যেতিয়া, এতিয়া আমি আপোনালোকক সেই গল্ফ কোৰ্চটো দেখাম। এতিয়া আহক আমি সোমাওঁ আমাৰ বেডৰুমত। আশা কৰিছোঁ আপোনালোকৰ আমাৰ ঘৰটো ভাল লাগিলে। এতিয়া আহক আমি চাওঁ যে আমি আমাৰ ঘৰটো ৰাতিকে কিছুমান বেলেগ লাইট দি পেলাই কেনেকৈ জিলিকাওঁ। সেয়া চব মই কৰা, মোৰ কি কয় মোৰ ক্ৰিয়েটিভিটি চব তেওঁ কৰিছে দেই, মই খালি বস্তুবিলাক চিজিলে কৰিছোঁ, বাকী আইডিয়া চব তাইৰে হয় বাৰু। এইটোৱে আছিলে আমাৰ সৰুকৈ ওৱান বেডৰুম ঘৰ, যোনটো আমি দুয়োজনে মিলি পেলাই ধুনীয়াকৈ সজাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ আমাৰ ঘৰটো ভাল লাগিলে। কমেণ্টছত প্লিজ লিখিবলৈ নাপাহৰিব আপোনালোকৰ ঘৰটো কেনেকুৱা লাগিলে। আগলৈ আমি বহুত আৰু বেলেগ বেলেগ ধৰণৰ ভিডিঅ' বনাম, য'ত আমি বহুত কথা শ্বেয়াৰ কৰিম, যেনেকৈ ইয়ালৈ আহোঁতে আপোনালোকে কি কি বস্তু ভাবিব লাগে, ভিজা কিমান খৰচ হয়, কিমান ধৰণৰ ভিজা পায়, ইয়াত জব অপৰচুনিটিজবিলাক কিমান আছে, কেনেকৈ এপ্লাই কৰিব লাগে, কিমান দিন ৰখিব লাগে, তো বিভিন্ন ধৰণৰ আমি ভিডিঅ' বনাম। আপোনালোকে বাজেট ট্ৰাভেল কেনেকৈ কৰিব পাৰে, কিছুমানে বাজেট ট্ৰাভেল কৰাটো বিচাৰে, কিছুমানে নিবিচাৰে, গতিকে গোটেইখিনি আপোনালোকৰ মাজলৈ আমি লৈ আহিম। আৰু আপোনালোকে যদি কিবা জানিব বিচাৰিছে তেনেহ'লে প্লিজ আপোনালোকে কমেণ্টছত সেইটোও লিখিব। যদি কিবা এনেকুৱা এটা এৰিয়া আছে য'ত নেকি আপোনালোকে জানিব বিচাৰিছে যে সেইটো কেনেকৈ হয়, সেইখিনি আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম, নিশ্চয় ট্ৰাই কৰিম। আৰু আপোনালোক অলৱেজ ৱেলকাম ইয়ালৈ, যেতিয়াই আহে আমাক কণ্টেক্ট কৰিব পাৰে। যদিও আমি 1 BHK লৈ আছোঁ, কিন্তু যিহেতু আপোনালোক চব আমাৰ আপোন, গতিকে যেতিয়াই আহে আপোনালোকে জনাব, আপোনালোকে আমাৰ ঘৰত থাকিব পাৰে, আমি একেলগে মিলিজুলি ফূৰ্তি কৰিম। যিহেতু আমাৰ ইয়াত এটা অসমীয়া গ্ৰুপো আছে, অসমীয়া গ্ৰুপ বুলি নহয়, আমাৰ এটা ডাঙৰ বুলিয়ে ক'ব পাৰি ন, ডাঙৰ গ্ৰুপ এটা আছে। তাতে আমাৰ চাউথৰ, ৱেষ্টৰ, নৰ্থৰ, ইভেন বহুত চবফালৰ গোটেইখিনি মিলি আমি এটা গ্ৰুপ ফৰ্ম কৰিছোঁ। আৰু বিৰাট ভাল লাগে, সকলোকে লগ পাই ভাল লাগে। আমি আউটিঙৰ কাৰণে যাওঁ কেতিয়াবা, সকলোৰে ঘৰত আমি এসাঁজ খোৱাকৈ যাওঁ, ভাল লাগে। গতিকে তেখেতসকলকো লগ পাই আপোনালোকে ভাল পাব, গতিকে আহিব, আমাৰ ইয়াত আহিলে আমাক কণ্টেক্ট কৰিব, আমিও বিৰাট ভাল পাওঁ। আৰু যদি আপোনালোকে ইয়ালে আহিব বিচাৰিছে তেনেহলে আমি আমাৰ ইনষ্টাগ্ৰামৰ আইডি আৰু ফেচবুকৰ আইডি ডিস্ক্ৰিপচনত দি দিম, বা আপোনালোকে যি বস্তু কিবা যদি ইনফৰমেশ্যন লাগে আপোনালোকক, আমাৰ আইডিখিনি আমি ডিস্ক্ৰিপচন বক্সত দি দিম, আপোনালোকে আমাক ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে। আশা কৰিছোঁ আপোনালোকৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে। আৰু আকৌ এবাৰ কৈছোঁ, আমি কিবা যদি ভুল হৈছে আমাক ক্ষমা কৰি দিব, যিহেতু প্ৰথম ভিডিঅ' আমাৰ, আমি বহুতখিনি শিকিব আছে, কিন্তু আপোনালোকৰ ছাপৰ্ট নহ'লে একো নহয়, আপোনালোকে এনেকৈয়ে ছাপৰ্ট কৰি যাব। আৰু কিবা ভুল হোৱা যদি দেখিছে তেন্তে আমাক জনাব, আমি সেইখিনি শুধৰাবলৈ আমি নিশ্চয় চেষ্টা কৰিম, চেষ্টা কৰিম। তেনেহ'লে আজিলৈ আমাৰ ভিডিঅ'টো আমি ইমানতে সামৰোঁ, কাইলৈ অফিচো আছে, দৌৰাদৌৰি হ'ব ৰাতিপুৱা। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে আপোনালোকে নেক্সট ভিডিঅ'টো পায়। লটছ অফ লাভ, বিদায় দিছোঁ আজিলৈ, জয় অসম, জয় অসম।